সুরাপান করে বাহন চলায় এবার আরক্ষী চালক চলাং বিধায়কর পুত্র আরক্ষী দুই সহযোগী সহ জোড়াবাটত আটক করলে প্রাক্তন মন্ত্রীর পুত্র দীপজ্যোতি দত্তক সুরাপান করে আরক্ষী তর্কাতর্কিত লিপ্ত হয়েছে তিনি যুব বারৰ পৰা উলোৱাৰ পিছতো আই আই টি গুৱাহাটী দুৰ্ভগীয়া ছাত্ৰীগৰাকী দেহত পোৱা নাই সুৰাৰ অৱস্থিতি মৰণোত্তৰ পৰীক্ষাত পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য হোটেলৰ কোঠাত মৃতদেহ উদ্ধাৰ হোৱা মেধাৱী ছাত্ৰীৰ মৃত্যুৰ কাহিনী হৈ পৰিছে অধিক ৰহস্যকৰ বিশ জানুৱাৰীৰ পৰা পঁচিছ জানুৱাৰীলৈ ৰেলত ভ্ৰমণ নকৰিবলৈ মুছলমান লোকক আহ্বান আজমলৰ শান্তিপূৰ্ণভাৱে ঘৰত থাকিবলৈ মুছলমান সমাজক অনুৰোধ আজমলৰ বিজেপি মুছলমানৰ প্ৰধান শত্ৰু বুলি উচতনিমূলক মন্তব্য এ আই ডি এফৰ মুৰব্বী জনৰ দেগাঁৱৰ বালিজানৰ ৰাজপথত আন এক দুৰ্ঘটনা জৰাজীৰ্ণ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাত পতিত কয়লাবাহী ট্ৰাক মহানগৰীটো দামপাৰে মহতিয়াই নিলে ট্ৰেফিক পইণ্ট নিৰ্বাচনৰ এদিন পূৰ্বে বাংলাদেশত দেশজুৰি হৰ্তাল বিৰোধীৰ 48 ঘণ্টীয়া হৰ্তালৰ স্তব্ধতিক দেওবাৰৰ নিৰ্বাচন একপক্ষীয় ভুৱা নিৰ্বাচন আখ্যাৰে খালেদা জিয়াৰ দল বিএনপিৰ নিৰ্বাচন বৰ্জন আজি বিয়লি অন্তিম কক্ষপথত অৱস্থান কৰিলে আদিত্য এলৱানে পৃথিৱীৰ পৰা প্ৰায় 1.5 নিযুত কিলোমিটাৰ দূৰত্বত অৱস্থিত এলৱান অৰ্বিটত সফলতাৰে স্থাপন সূৰ্যৰ বিষয়ে অধ্যয়নৰ বাবে ভাৰতৰ প্ৰথমটো সূৰ্য অভিযান ইছৰো আজি সামৰণি পৰে ডিমা হাছাও ছাত্ৰ সাহিত্য পৰিষদৰ নিৰ্বাচনী প্ৰচাৰ বিয়লি 5 বজাত সামৰণি পৰে ছাত্ৰ সাহিত্য পৰিষদৰ নিৰ্বাচন 8 জানুৱাৰী পুৱা উপস্থিত হ'ব ডিমা হাছাও ছাত্ৰ সাহিত্য পৰিষদৰ নিৰ্বাচন ভূমাফিয়াৰ বিৰুদ্ধে অভিযানৰ পুনৰ জালত পৰিছে বেলেগৰ ভূমি বিক্ৰী কৰা চাৰি দালাল আনৰ মাটিৰ বেলেগৰ নামত ভুৱা দলিল আৰু পান কাৰ্ড বনাই বিক্ৰী কৰিছিল দালাল চক্ৰটোৱে 20 বছৰৰ অন্তত ন্যায় পালে ভুক্তভোগী পৰিয়ালে আৰৱসাগৰৰ জলদস্যুৰ কবলৰ পৰা উদ্ধাৰ ভাৰতীয় নৌসেনাৰ জাহাজ জাহাজখনত থকা 21গৰাকী লোকক সুকলমে উদ্ধাৰ ভাৰতীয় নৌসেনাৰ জাহাজখনত থকা 21গৰাকী লোকৰ 15গৰাকী ভাৰতীয় সন্ধান পোৱা গৈছে ন নৈত সন্ত্ৰাস বিয়পোৱা বাঘটোৰ দেউৰীগাঁৱৰ কাঠনিত বাঘটো লুকাই থকাৰ সন্দেহ বন বিভাগৰ দল ৰাওনা হৈছে দেউৰীগাঁৱলৈ বন্ধ ৰখা অঞ্চলটোৰ সকলো বিদ্যালয় বন্ধ ৰখা হৈছে